মই সুধিছোঁ তোমাক কিবা ডাউট আছে নেকি? কি চিন্তা কৰি আছা? দেউতা, ককা আহিলে নে নাই? অ' তাৰমানে তুমি পঢ়া টেবুলত বহি সেইবিলাক কথা চিন্তা কৰি আছা? নহয় মানে দেউতা, ককাৰ বয়স হৈছে, ইফালে ইমান পৰ বাহিৰত থকাৰ বাবে আইতাৰো চিন্তা হৈছে। শুনা, তোমাক পঢ়িবলৈ কৈছোঁ, তোমাৰ পঢ়া কাম এৰা। কি যে দিনকাল হ'ল, এতিয়া দেহাটোতকৈ পঢ়াটোহে ডাঙৰ হ'ল। নহ'লেনো কি কৰিব মা? যেতিয়া সাধাৰণ চাকৰি এটাৰ কাৰণে ঘূৰি ফুৰিব লাগিব, তেতিয়াহে গম পাব পঢ়াৰ কিমান গুৰুত্ব। ভাল পাইছ ন? জ্বৰে তাক একেবাৰে দুৰ্বল কৰি পেলাইছে দেই। তহঁতি কিবা কামত যাবলৈ ওলাইছিলি নেকি? নাই। আচ্ছা এক কচোন ক, এই গাঁৱৰ খবৰবোৰ কেনেকুৱা? গাঁও মোটামুটি ঠিকেই আছে, পিছে সেই নগৰ চহৰৰ প্ৰভাৱটো অলপ পৰিছে। ডেকা বুঢ়া ল'ৰা ছোৱালী সকলো সেই মোবাইলটো লৈয়ে ব্যস্ত থাকে। এই ওচৰতে বহি আছোঁ যদিও মই আকৌ সেই মোবাইলটো লৈহে ব্যস্ত। চবতে একেই দেই, আমাৰ ইয়াতো সেই হোৱাটছআপ ফেচবুক এইবোৰ ওলাইছে নহয়। এই ল'ৰাবোৰে সেই দলংখনৰ ওচৰৰ পৰা মটৰচাইকেলবোৰ বেকা বিকিকে চলায়। মই বোলো কিবা মদ ভাং খাই আহে নেকি, পিছতহে গম পাইছো সেইটো বোলে বেলেগ। হেৰা, কাকনো ধৰিম, সকলো সেই একেই বুজিছ। এই পিছে এই প্ৰশান্ত ঘৰত নাই নেকি? স্কুললৈ গ'ল? নহয়, কলেজলৈ গৈছে। আহিব এতিয়া, এইকেইদিন ক্লাছ নাই নহয়। মোৰো নাতিটোৱে হায়াৰ ছেকেণ্ডেৰী দিব নহয়। কি, প্ৰশান্তৰ ল'ৰা ইমান ডাঙৰ হ'ল? ককাইদেউ, তাক মাতচোন মাত, মই তাক এবাৰ চাই যাওঁ। বুজিছ, এই নাতি নাতিনীবোৰ দেখিলেহে ভাৱ হয় আচলতে আমি কিমান বুঢ়া হৈছোঁ। সি বা কি কৰি আছে, পৰীক্ষাও আহি পালেহি নহয়। নাই নাই, তাক মই চাবই লাগিব, সেই সৰুতেই দেখা, এতিয়া হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব। ঐ ককাইদেউ, যাচোন যা, তাক এবাৰ মাতি দে, মই চাই যাওঁ। ৰহ, মাতিছোঁ ৰহ। মিহিৰ, মিহিৰ, কি কৰা যায় বোৱাৰী? নাহিবি বুলিও ক'ব নোৱাৰো, বহুদিনৰ মূৰত জীয়েকৰ ঘৰলৈ আহি আমাৰ ঘৰলৈ আহিছে এসাঁজ ভাত খাম বুলি। মই বাৰু বুজিছোঁ, কিন্তু আপোনাৰ ল'ৰাইহে বুজে নে নুবুজে? এৰা, তাকেহে চিন্তা হৈছে, দেউতাৰে ঘূৰাই পঠিয়াম বুলি ভাবিছিল, মইহে বহু চিন্তা কৰি বাধা দিলোঁ। নহ'লে গাঁৱত গৈ ক'বগৈ প্ৰভাতে চোতালৰ পৰাই বিদায় দিলে, ভিতৰলৈ নামাতিলেই। এৰা, তেখেতেতো নাজানে আমাৰ ঘৰৰ ভিতৰত কি হৈ আছে। একো নহয় দিয়ক, আহিছে যেতিয়া ভাতকেইটা খায়ে যাব। ভাত এতিয়া শুদাই খোৱাবানে? প্ৰশান্তক ফোন কৰিবলৈ ভয় হয়। ফ্ৰিজতে মাছ দুপিচমান আছে, তাকে বনাই খোৱাম, আপুনি চিন্তা নকৰিব। এটা কাম কৰোঁ দিয়া, কিবা এটা বুদ্ধি কৰি চোতাললৈকে লৈ যাওঁ, তেতিয়া জানটোৰ পঢ়াত দিগদাৰ নহয়। মা, আপুনি যি কৰে কৰক, এটা কাম কৰক, আপুনি গৈ এতিয়া কথাই পাতকগৈ, মই চাহ একাপ লৈ যাওঁ। ঠিক আছে, কৰা তেন্তে। এইটোৱে মোৰ নাতি। নমস্কাৰ। আৰু এওঁ তোৰ ককা বুলিয়ে ক'ব পাৰ, আমাৰ গাঁৱৰে, বুজিছনে নাই? মোৰ লগৰ ল'ৰা। লগৰ ল'ৰা? ঠিকেইতো, হেৰৌ, আমি এতিয়া কিবা ল'ৰা হৈ আছো নেকি? লগৰ বুঢ়া বুলি ক, যা যা যা, সেৱা কৰ, সেৱা কৰ। হ'ব হ'ব হ'ব, পাই হ'ব হ'ব, তোমাৰ মনৰ বাঞ্ছা পূৰ্ণ হওক, পৰীক্ষাৰ ৰিজাল্ট ভাল হওক দেই। পিছে হেৰি নহয়, তুমি এতিয়া মটৰচাইকেল চলোৱা নে নচলোৱা? সেই যে এইডালত ধৰি একেবাৰে বম বম বম, ক'তনো চলাব পাৰে, ই চাইকেলখনে ভালকৈ চলাব পৰা নাই। পিছে সেই মোবাইল, আজিকালি আকৌ সেই ল'ৰা ছোৱালীবিলাকে মানুহৰ ঘৰলৈ গ'লেও কথা বতৰা নাপাতে, সেই মোবাইলটো লৈ পিটিকি থাকে, কিবা কথা সুধিলে তললৈ মূৰ কৰি সেই উমা কৰি থাকে। নাই নাই, ই আমাৰ সময়ে নাপায় নহয়। তাৰমানে এওঁ আজিকালি ল'ৰা নহয়। জানটো, তোমাক মায়ে মাতিছে, যোৱাচোন। যোৱা যোৱা, ভালদৰে পঢ়িবা, কিন্তু ৰিজাল্ট ভাল হ'ব লাগিব। শুনা, যদিও চহৰত আছা, তোমালোক কিন্তু আমাৰ গাঁৱৰেই সন্তান, গাঁওখনৰ নাম উজ্বলাব লাগিব, নে কি কওঁ ককাইদেউ? ঠিকেই ঠিকেই, যা যা ভিতৰলৈ যা। তুমি এইসময়ত ইয়াত কি কৰি আছা? যোৱা ভিতৰলৈ। প্ৰশান্ত, দেখোন বহুত দিনৰ মূৰত দেখিলোঁ, নাতিকো দেখিলোঁ, বৰ এটা হ'ল দেখোন। হয় মিহিৰ,
তুমি ভিতরলে যাও। দেউতা আপুনি যে কাম কিছুমান করে নহয়। কি হল, ই কিবা খেলি মেলি কইলে নাকি? খেলি মেলি করা তো তার সেই পুরনা অভ্যাস। যাও ভিতরলে। আহা দলাইদেউ, আপুনি কেতিয়াবা আহিলে? হল অকমান সময়, একেবারে ভাত খাই যাম বলে ভাবিছো, কালিলে ঘরলে যামগে নহয়। দেউতা আপনার মগজুর কথাব একবারে নসুমায় নহয়, কি যে অশান্তি নহয়। কিবা সমস্যাত পড়ছে যেন পাইছো। হেৰিও ককাইদেউ, মই যাওঁগৈ। হেৰি নহয়, চাহ চাহ নোৱাৰো, কি খাম, বেলেগ এদিন আহিম, ভাত খেয়ে যাম আৰু। হ'ব আহো, তহঁতিও অকণমান ওলাই যা। দেউতা গল দিয়া, প্ৰশান্তৰ কথা শুনি কিবা বেয়া পালে যেন লাগিছে। কিবা ভাবিলে? ঠিক আছে দিয়া, উপায়তো নাই। মোক খালি যেনে তেনে ঘৰটা লাগে। দুটা ৰুম হলেই হ'ব, কিচেন বাথৰুম ফুল ফাৰ্নিছ, তেতিয়াহ'লেতো কোনো কথাই নাই। খালি এটা কথা, ওচৰ পাজৰে যেন কোনো হুলস্থুলীয়া পৰিৱেশ নাথাকে। চিনাকি কোন কোন? বঢ়িয়া বঢ়িয়া, খুব ভাল কথা, মোক পাৰিলেতো আজিয়েই লাগে। তই কথা পাত, মই কাইলৈকে শ্বিফ্ট কৰি দিম বছ। মই আধা ঘণ্টা পিছত আকৌ কল বেক কৰি আছোঁ। অথনি মানুহজন আহোঁতে তেনেকে নোকোৱা হ'লেও হ'লহেঁতেন নেকি? মা দেউতাই একো নক'লেও মনত বৰ আঘাত পাইছে। কোনে আঘাত পাইছে সেইবোৰ চিন্তা কৰি থাকিবলৈ মোৰ এতিয়া সময় নাই স্মৃতা। দেউতাহঁতেনো কি কৰিব, আলহীটো আহিবই। সকলো আলহীটো আৰু মোৰ ফালৰ দৰে নহয়, মই মানা কৰি দিলেই নাহিব। সেইকাৰণে মই এটা কথা চিন্তা কৰিছোঁ, ইয়াৰ পৰীক্ষা হৈ নোযোৱালৈকে আমি ভাড়াঘৰত থাকিম। মই কথাও পাতিছোঁ, কাইলৈ ভিতৰতে হয়তো ফাইনেল হৈ যাব, আমি তালৈকে শ্বিফ্ট কৰি দিম বুইছা। কিন্তু মা দেউতাহঁতে কি ভাবিব? আরে কোনে কি ভাবিব সেইটো তুমি বাদ দিয়া না, আসল কথাটো হৈছে তার পরীক্ষা। মই সকলো কথা পাতিছোঁ, যদি কাইলৈকে হৈ যায় কাইলৈকে গুচি যাম। তুমি লাগেজ চাগেজ পেকিং কৰা আৰম্ভ কৰিয়ে দিয়া, আৰু শুনা, মই মোৰ ল'ৰাৰ পৰীক্ষাক লৈ কোনো ধৰণৰ কম্প্ৰমাইজ নকৰোঁ, বুজিলা? ল'ৰাটো ভাল হ'লেই হয়, তাৰ ভালৰ কাৰণে সকলো সহ্য কৰিছোঁ। হেৰি, মহানন্দই কিন্তু গাঁৱত বৰ বেলেগ ধৰণে উলিয়াব। কথাবোৰ ভাল হৈছে জানো, ল'ৰাই সময়ত ভবামতে ৰিজাল্ট কৰিব নোৱাৰিলে মানুহবোৰে আমাক হাঁহিব। কিয় হাঁহিব? ক'ব যে ল'ৰাক ককাক আইতাকৰ পৰা আঁতৰাই ৰাখিছিল, এতিয়া ৰিজাল্ট কৰিলে সেয়া। হেৰি শুনিছেনে, কি জানো কৰি থাকে মানুহজনে? হেৰি, ল'ৰাটো পঢ়ি আছে, ইমানকৈ চিঞৰিছা কিয়? তুমি গালি খাবা কিন্তু। গালি খাবলৈ নাই, প্ৰশান্তই 3 মাহৰ বাবে ভাড়াঘৰলৈ যাব, এইমাত্ৰ ফাইনেল কৰি যোৱাৰ কথা ক'লে। ভাড়াঘৰ কিহৰ বাবে? এই ঘৰটো সিহঁতৰ কাৰণে সৰু হৈছে নেকি? ক'ব নোৱাৰোঁ, ঘৰখনত বোলে আলহী দুলহী আহিয়ে থাকে, সেইকাৰণে এই সিদ্ধান্ত লৈছে, কাইলৈকে যাব। জানো কি হৈছে তাৰ, মানুহে কি বুলি ভাবিব, একেখন ঠাইতে যদি ভাড়াঘৰত সি বেলেগে থাকে, আৰু ভাড়াঘৰত যে হুলস্থুল নহ'ব কি মানে আছে, আৰু তাৰ কাষত বা কি মানুহ থাকে? মই কৈছিলোঁ, সি ক'লে সকলো চালি জাৰি চাইহে লৈছে, বহুতে হেনো ল'ৰা ছোৱালী পঢ়োৱাবলৈ এনেদৰে উলিয়াই লৈ যায়, একো ডাঙৰ কথা নহয় বোলে। কাৰোবাৰ বাবে সৰু কথাটো কাৰোবাৰ বাবে ডাঙৰ কথা হ'ব পাৰে। যি হয় হওক দিয়া, বয়সো হৈছে, কিছুমান কথা বুজি পায়ো বুজি নোপোৱা হৈছোঁ। ল'ৰাটোৰ ভাল হ'লেই হয়, তাৰ ভালৰ কাৰণে সকলো সহ্য কৰিছোঁ। হেৰি, মহানন্দই কিন্তু গাঁৱত বৰ বেলেগ ধৰণে উলিয়াব।
কথাবোৰ ভাল হৈছে জানো, লৰাই সময়ত ভবামতে ৰিজাল্ট কৰিব নোৱাৰিলে মানুহবোৰে আমাক হাঁহিব। কিয় হাঁহিব? কব যে লৰাক ককাক আইতাকৰ পৰা অঁতৰাই ৰাখিছিল, এতিয়া ৰিজাল্ট কৰিলে সেয়া। ৰিজাল্ট কিয় ভাল নহ'ব? ৰিজাল্ট ভাল হ'বই, তেওঁ বৰ ভৱিষ্যতবাণী কৰিবলৈ আহিলে। আৰু শুনা, ৰিজাল্ট ভাল হ'বলৈ হ'লে সবৰে চেষ্টা লাগিব, তোমাৰ ফালৰ পৰাতো একো নাই। মই আকৌ কি কৰিব লাগে? নিচিঞৰিবা, লৰাই পঢ়ি আছে। এইকেইদিন তোমাৰ মোবাইলটো অফ কৰি থবা, মাৰ ঘৰৰ পৰা ফোন আহিলেতো পাহৰিয়েই যোৱা, ল'ৰা এটাই যে পৰীক্ষা দি আছে, ঘণ্টাৰ পিছত ঘণ্টা কথা পাতিয়ে থাকা। আৰু শুনা, কালি ৰাতিপুৱা একদম সোনকালে উঠিবা, কি টিউচনৰ পৰা আহি পোৱাৰ আগতে আমি গোটেইখিনি পেকিং কৰি ল'ব লাগিব, এক মিনিট সময় নষ্ট কৰিব নোৱাৰি। তুমি শুই থাকা, মই তাৰ ওচৰৰ পৰা। যোৱা শুনটো, পৰীক্ষাৰ বাবেহে তোমালোক যাবলৈ ওলাইছা, পৰীক্ষাৰ পিছত আমি আকৌ একেলগে থাকিম নহয়। ধৰি ল, হোষ্টেলত আছ, হোষ্টেললৈ গৈছা বুলি ভাবি ল'লেই হ'ল। শুন, তই ভালকৈ পঢ়িবি দেবা, দেউতাৰ তোৰ ওপৰত বহুত আশা। তোমালোক নাথাকিলে মোৰ বৰ ভয় লাগিব ককা। ভয়? কিহৰ ভয়? মা দেউতা ওচৰত থাকিব নহয়। মা দেউতা থাকিলেও ভয় লাগিব ককা। আইতা, তোমালোকো আমাৰ লগত বলা না, মোৰ যদি পৰীক্ষা বেয়া হয় দেউতাই মোক। মোৰ দেউতাৰাই আমি তোক বিস্তাৰ কৰিম বুলি ভাবিয়েই দেউতাৰাই অন্য এটা ঘৰ লৈছে। জানটো, আমি মাজে মাজে গৈ থাকিম নহয়। মিহিৰ, মা মিহিৰৰ পৰীক্ষা শেষ হ'লে আমি গুচিয়ে আহিম, কাৰণ এতিয়া তোমালোক তালৈ যাব নালাগে আৰু। আৰু কিবা ইম্পৰ্টেণ্ট কথা থাকিলে ময়ে ফোন কৰিম, ফোন চোনো কৰি থাকিব নালাগে। মিহিৰ আহা। দেউতা, কি ভাবি আছা? জানটো সঁচাকৈ গলগৈ। গলগৈ মানে একেবাৰেই গল। ইয়াৰ পাছত গৈ সি কলেজত পঢ়িব, তাৰ পাছত ইউনিভাৰ্চিটি, তাৰ পাছত হয়তো চাকৰি পাব, হয়তো অসমৰ বাহিৰত, হয়তো ভাৰতৰে বাহিৰত। প্ৰশান্তৰ ওচৰৰ পৰা আঁতৰি যাবনে? প্ৰশান্ত মানে? সিনো তাক কেতিয়া ওচৰত ৰাখিছে? জন্মৰ পৰাই তাক আঁতৰত ৰাখিছে। প্ৰশান্তৰ মতে মিহিৰ হ'ল তাৰ উচ্চ আকাংক্ষা পূৰণ কৰা এটা মেচিন। জানো, হেৰি, প্ৰশান্তই নালাগে বুলি ক'লেও খবৰ খাতি ৰাখিব লাগিব। নালাগে দিয়া, অলপ মোহ এৰিব লাগে, সকলোৰে কাৰণে ভাল। মাজে মাজে ভাব বুঝিছা, মোৰ স্বভাৱ তাৰ গাত একেবাৰে নোলাল, ক'ত কি ভুল হৈ গ'ল হে? ই বলিয়া হৈছে নেকি? পঢ়া শুনাততো একেবাৰে মন নাই, ইয়াক নহয় মই। হেৰা, ল'ৰা ডাঙৰ হ'ল, ক্লাছ টুৱেলভ পালেগৈ, এতিয়া আৰু এনেকৈ শাসন কৰে নেকি? হ'ব, কিমান ডাঙৰ হৈছে দেখিছোঁ। নিজৰ ঘৰেই ইয়াত ল'ৰা পঢ়াবলৈ আহি ভাল কৰিলে বেয়া কৰিলে মই নাজানো, কিন্তু এইটো বাকচ এটাত সোমাই থকা যেন লগা নাইনে? আৰে সেইটোৱেইটো মই বিচাৰিছিলোঁ,
আরে বেশি আহল বহল হলে মনবর খেলি মেলি হব পারে, মানে জলে তলে গুছি যাব পারে। এটা কম্প্যাক্ট, যতে ততে যেটি শব্দ ব্যবহার নকরিবি। কম্প্যাক্ট মাইন্ড সেইটা কিবা কনসেপ্ট হল নাকি? ইয়েস, দিস ইজ মাই কনসেপ্ট। মই আর তোর লগত একো আর্গুমেন্ট করিব নিবিচাৰো। তই যা, মই তাৰ ওচৰত বহো। তই যে ল'ৰাটোৰ ওচৰত বহি থাক, তই জানো সকলো ছাবজেক্ট বুজি পাও? নাপাও, কিন্তু মই তাৰ ওচৰত বহি থাকিলে কি খেলি মেলি কৰিব নোৱাৰো। একেবাৰে আৰ্মিৰ ৰোল। অ, মই তোক কথা এটা ক'বলৈ পাহৰি আছিলোঁ। মই এটা ল'ৰা এডপ্ট কৰিলোঁ। কোৰ ল'ৰা? কাৰ সন্তান? তই বেয়া পালেও তহঁতৰ ঘৰৰ ওচৰৰ সেই ল'ৰাটোকে এডপ্ট কৰিলোঁ। অলপ স্বাৰ্থপৰ হ'লো বুজিছ, ছোৱালী এডপ্ট কৰাৰ সাহসেই নহ'ল। সেইটো পৰিয়ালৰ ল'ৰা এডপ্ট কৰিলৈ কি আশা কৰিবি? চা, মই তোৰ দৰে ল'ৰাৰ পৰা বিশেষ আশা নকৰোঁ। অৱশ্যে ভাল চৰিত্ৰৰ, মানুহৰ আৱেগ অনুভূতি বুজি পোৱা এটা ভাল ল'ৰা হোৱাটো বিচাৰোঁ। পঢ়া শুনা, চাকৰি বাকৰি, এইবোৰ আনুষংগিক কথা। অঁ, তোক বহুত সময় আমনি কৰিলোঁ, আহোঁ দে। হেৰা, এই ইয়াৰ পৰীক্ষালৈ মাজতে এই সোমবাৰটোহে বাকী আছে। এৰা, হেৰি, একো খবৰ খাতি নাই নহয়, কি জানো কৰিছে? এই পৰীক্ষাৰ দুদিনমান আগতে এখন শৰাই দিব পাৰি, আৰু আমাৰ এই প্ৰশান্ত নাই যেতিয়া, নাম এষাৰো পাতিব পাৰি। প্ৰশান্তৰতো সেইবোৰ খবৰেই নাই, কেৱল পৰ পৰ পৰ। তাৰ সময়ত আমি প্ৰতিটো পৰীক্ষাতে এখন শৰাই দিছিলোঁ। সি একো নিশিকিলে। মাজে মাজে ভাব বুজিছা, মোৰ স্বভাৱ তাৰ গাত একেবাৰেই নোলাল, ক'ত কি ভুল হৈ গ'লহে? আপোনাৰ মৰমৰ বাবেই হৈছে। ৰ'বচোন, শৰাইখন বা নাম এষাৰ পাতে হয়, পিছে সেৱা কৰিব কোনে? জানটোতো নাই, প্ৰশান্তহঁতো নাই। এৰা, আমি সেৱা কৰিম দিয়া। হ'ব দিয়া, কি কি লাগে তুমি লিষ্টখন বনাবা। দৰজাটো খোলা আছে, তেনেহলে কলৈ গ'ল? তললৈ গ'ল নেকি? তললৈ গৈছে? ই বলিয়া হৈছে নেকি? পঢ়া শুনাততো একেবাৰে মন নাই, ইয়াত নহয় মই। হেৰা, ল'ৰা ডাঙৰ হ'ল, ক্লাছ টুৱেলভ পালেগৈ, এতিয়া আৰু এনেকে শাসন কৰে নেকি? হ'ব, কিমান ডাঙৰ হৈছে দেখিছো, এতিয়ালৈকে সাধাৰণ কাণ্ড জ্ঞান কোনো হোৱা নাই। হেৰা, শুনাচোন, অলপমান ওলাই যাওক দিয়া, কিমাননো আৰু পঢ়াৰ টেবুলত বহি থাকিব, মনটোও ফৰকাল লাগিব লাগে নহয়। হ'ব, দেউতাই যিমান ফৰকাল লগাব লাগে লগালে, আৰু ফৰকাল নালাগিলেও হ'ব। আহিব, ইমান খং কিয় কৰা? পেচেৰাটোৱে এইকেইদিন ভাত পানীও ভালদৰে খোৱা নাই। এইকেইদিন ভালকৈ ভাত পানী নাখালেও হ'ব, গোটেই জীৱন যাতে সি আৰামত খাব পাৰে আৰু আমাকো খুৱাব পাৰে, তাৰে ব্যৱস্থা কৰিছোঁ। মিহিৰ, অই মিহিৰ, ল'ৰাটোৰ মুখখন দেখিলেই বেয়া লগা হৈছে, ক'ত বা গ'ল? এওঁ আকৌ গৈ নামাৰিলেই হ'ল। তোমাৰ কোনো চিন্তাই নাই? মই যিখিনি কৰিছো তাতোতকৈ আৰু নোৱাৰো,
লৰাৰ ৰিজাল্ট ভাল হয় বেয়া হয় জি হয় হ'ব। ঘৰ এৰি ভাড়া ঘৰত আছোহি। হ'ব দিয়া হে, এতিয়া মোৰ তোমাৰ দুখ বেদনা শুনিবলৈ ধৈৰ্য নাই।